একচুৱেলি কি জানা, মই তোমাৰ নিচিনা নহয় যে একেখিনি কামেই শিকি থৈছোঁ। মই সকলোখিনি কামেই কৰিব জানো, ভাত বনাব জানো, মাছ মাংস সকলোখিনি ধুনীয়াকৈ কৰিব জানো। আৰু তুমি কামবোৰ কৰিব জানা, কিন্তু আজি লাইফষ্টাইলৰ লগত মিলিব নাজানা। মানে তুমি কি ক'ব খুজিছা? এইটো লোৱা। তুমি অনন্য, আজিৰ খণ্ডটি উপভোগ কৰক নিশা 8 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।